এয়া আকাশবাণী। বাতৰি পঢ়িছে ভাস্বতী চক্ৰৱৰ্তীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি গুজৰাটৰ গান্ধীনগৰত প্ৰধানমন্ত্ৰী শ্ৰম যোগী মনধন যোজনাৰ শুভাৰম্ভ কৰিব। ভাৰতীয় নৌসেনাই কালি উত্তৰ কেৰালাৰ উপকূলত 5 জন মাছমৰীয়াক ডুবাৰ পৰা উদ্ধাৰ কৰে। আফগানিস্তানত প্ৰবল বৰষুণৰ ফলত সৃষ্টি হোৱা বানপানীৰ সময়ত 59 জন লোকৰ মৃত্যু হোৱাৰ লগতে 143 জন আহত হৈছে। ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে আমেৰিকাৰ সৈতে শীতল যুদ্ধৰ সময়ছোৱাৰ পাৰমাণৱিক সশস্ত্ৰ চুক্তি চৰকাৰীভাৱে স্থগিত ৰাখিছে। আৰু নাগপুৰত আজি ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত দ্বিতীয়খন আন্তঃৰাষ্ট্ৰীয় এদিনীয়া ক্ৰিকেট খেল অনুষ্ঠিত হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি গুজৰাটৰ গান্ধীনগৰত প্ৰধানমন্ত্ৰী শ্ৰম যোগী মনধন যোজনাৰ শুভাৰম্ভ কৰিব। উল্লেখযোগ্য যে চলিত বছৰৰ ফেব্ৰুৱাৰী মাহত অন্তৱৰ্তীকালীন বাজেটত অসংগঠিত খণ্ডৰ শ্ৰমিকসকলৰ বাবে এই ৰাষ্ট্ৰীয় পেঞ্চন আঁচনিখনৰ ঘোষণা কৰা হৈছিল। এই আঁচনিখনে অসংগঠিত খণ্ডৰ কৰ্মচাৰীসকলক 60 বছৰৰ পাছত মাহিলী 3000 টকাকৈ পেঞ্চন প্ৰদান কৰিব। আঁচনিখন অসংগঠিত খণ্ডৰ 10 কোটি কৰ্মচাৰীক লাভান্বিত কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আদলাজৰ অন্নপূৰ্ণাধাম ন্যাসত এটা শিক্ষণ ভৱন আৰু বিদ্যাৰ্থী ভৱনৰ আধাৰশিলাও স্থাপন কৰিব। প্ৰধানমন্ত্ৰী মোদীয়ে দুদিনীয়া গুজৰাট ভ্ৰমণৰ সময়ছোৱাত কালি প্ৰথম পৰ্যায়ৰ আহমেদাবাদ মেট্ৰ ৰেল প্ৰকল্প, গুৰু গোবিন্দ সিং চিকিৎসালয়ৰ 750খন বিচনাযুক্ত ভৱন আৰু কেইবাটাও চনী প্ৰকল্পৰ লগতে কেইবালানিও উন্নয়নমূলক প্ৰকল্পৰ শুভাৰম্ভ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আহমেদাবাদ অসামৰিক চিকিৎসালয়ৰ চৌহদত 1200খন বিচনাযুক্ত অত্যাধুনিক ছুপাৰ স্পেচিয়েলিটি মেডিচিটি ভৱনটো উদ্বোধন কৰে। মোদীয়ে প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা আৰু আয়ুষ্মান ভাৰত যোজনাৰ হিতাধিকাৰীসকলৰ মাজত গোল্ড কাৰ্ডো বিতৰণ কৰে। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে কালি 8-দিনীয়া ভ্ৰমণসূচীৰে পেৰাগুৱে আৰু কোষ্টাৰিকা অভিমুখে ৰাওনা হৈছে। দুয়োখন লেটিন আমেৰিকাৰ দেশৰ সৈতে দ্বিপাক্ষিক সম্বন্ধ অধিক শক্তিশালী কৰাই হৈছে এই ভ্ৰমণৰ মূল উদ্দেশ্য। চৰকাৰী সূত্ৰই প্ৰকাশ কৰা মতে কোনো এজন ভাৰতীয় উপ ৰাষ্ট্ৰপতিৰ এয়াই হৈছে প্ৰথম পেৰাগুৱে ভ্ৰমণ। পেৰাগুৱেত উপস্থিত হোৱাৰ পিছতে শ্ৰীনাইডুৱে সৈন্য স্মাৰক নেশ্যনেল পেণ্ঠন অব হিৰোজত সৈনিকসকলৰ প্ৰতি পুষ্পাৰ্ঘ্য নিবেদন কৰে। ইয়াৰ পিছত শ্ৰীনাইডুৱে পেৰাগুৱেৰ ৰাষ্ট্ৰপতি মাৰিঅ আবট বেনিটেজৰ সৈতে আলোচনাত মিলিত হ'ব। শ্ৰীনাইডুৱে ৰাষ্ট্ৰীয় সংসদৰ অধ্যক্ষ ছিলফিঅ অবেলাৰক সাক্ষাৎ কৰিব আৰু পেৰাগুৱেত থকা ভাৰতীয় সম্প্ৰদায়ৰ লোকসকলৰ বাবে আয়োজিত এটা অনুষ্ঠানত অংশগ্ৰহণ কৰিব। 7 মাৰ্চত কোষ্টাৰিকাৰ ছেম জছলৈ ৰাওনা হোৱাৰ পূৰ্বে শ্ৰীনাইডুৱে ব্যৱসায়িক সমুদায়সমূহৰ সৈতে আলোচনাত মিলিত হ'ব আৰু পেৰাগুৱেত ব্যৱসায়ৰ বিনিয়োগৰ ক্ষেত্ৰত থকা সম্ভাৱনীয়তাসমূহৰ ওপৰত আলোকপাত কৰিব। ছেম জছত উপস্থিত হোৱাৰ পিছত উপ ৰাষ্ট্ৰপতি শ্ৰীনাইডুৱে আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু সংঘৰ্ষ অধ্যয়নৰ ক্ষেত্ৰত থকা ডক্টৰ অব ফিলছফী উপাধি গ্ৰহণ কৰিব। উল্লেখযোগ্য যে আইন, গণতন্ত্ৰ, স্থায়ী বিকাশ আৰু শান্তিৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে ইউনিভাৰ্চিটি ফৰ পিচৰ দ্বাৰা এই উপাধি প্ৰদান কৰা হ'ব। শ্ৰীনাইডুৱে কোষ্টাৰিকাৰ ৰাষ্ট্ৰপতি কাৰ্লোছ আলভাৰাডো কুয়েছাডক সাক্ষাৎ কৰি তেওঁৰ সৈতে উচ্চ পৰ্যায়ৰ প্ৰতিনিধি বৈঠকত মিলিত হ'ব। ভাৰতীয় নৌসেনাই কালি উত্তৰ কেৰালাৰ উপকূলত 5 জন মাছমৰীয়াক উদ্ধাৰ কৰে। প্ৰতিৰক্ষা মুখপাত্ৰই প্ৰকাশ কৰা মতে কোচিত থকা INS ছাৰ্ডাই আজিকাল বন্দৰৰ 35 কিলোমিটাৰ উত্তৰ পশ্চিমত মাছমৰীয়া কেইজনৰ নাও ওমক্ৰাম ডুবাৰ পিছত এই মাছমৰীয়া কেইজনক সমুদ্ৰত সাঁতুৰি থকা দেখা পায়। নাওখনৰ গৰাকীৰ লগতে আটাইকেইজন মাছমৰীয়াকে কাছাগড়ৰ কাঞ্জন ঘাটৰ পৰা উদ্ধাৰ কৰা হয়। প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্মলা সীতাৰমণে কৈছে যে সুৰক্ষা কৰ্মীসকলৰ বাবে এক পদ এক পেঞ্চন চমুকৈ OROPৰ অধীনত 35,000 কোটি টকা মুকলি কৰা হৈছে। তেওঁ কালি ডেৰাডুনৰ চৌৰিয়া চমন সমাৰোহত ভাষণ দিয়ে। মন্ত্ৰীগৰাকীয়ে সুৰক্ষা কৰ্মীসকলৰ বাবে 200খন বিচনাযুক্ত 3খন চিকিৎসালয় নিৰ্মাণ কৰা হ'ব বুলি ঘোষণা কৰে। শ্ৰীমতী সীতাৰমণে শ্বহীদ পন্নীসকলকো সন্মানিত কৰে। প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কয় যে দিল্লী ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰক দেশৰ কাৰণে বলিদান দিয়া শ্বহীদসকলৰ স্মৰণ কৰাৰ এক প্ৰয়াস। প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ সৈতে সমাৰোহত উপস্থিত থকা উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱটে জনায় যে ৰাজ্যত এটা অৰ্ধসামৰিক সঞ্চালকালয় স্থাপন কৰা হ'ব। ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণে নিৰ্বাচনৰ প্ৰচাৰ কাৰ্যত প্লাষ্টিকেৰে নিৰ্মিত সামগ্ৰী ব্যৱহাৰ নিষিদ্ধ কৰাৰ আলোচনা কৰাৰ উদ্দেশ্যে
নিৰ্বাচন আয়োগ কেন্দ্ৰ আৰু কেন্দ্ৰীয় প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডক এখন বৈঠক আহান কৰাৰ নিৰ্দেশ দিছে। ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণৰ অধ্যক্ষ ন্যায়াধীশ আদৰ্শ কুমাৰ গোৱেলৰ অধ্যক্ষতাত এখন বিচাৰপীঠে নিৰ্বাচন আয়োগ, পৰিৱেশ মন্ত্ৰালয়, বন আৰু জলবায়ু পৰিৱৰ্তন আৰু কেন্দ্ৰীয় প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডক এসপ্তাহৰ ভিতৰতে বৈঠক আহান কৰাৰ বাবে নিৰ্দেশ দিছে। উল্লেখযোগ্য যে প্লাষ্টিকেৰে নিৰ্মিত সামগ্ৰীসমূহ নিৰ্বাচনী প্ৰচাৰত ব্যৱহাৰ কৰাৰ ফলত পৰিৱেশ বিঘ্নিত হয় বুলি দাখিল কৰা এখন আবেদনৰ পৰিপ্ৰেক্ষিততে প্ৰাধিকৰণে এই নিৰ্দেশ জাৰি কৰিছে। আফগানিস্তানত প্ৰবল বৰষুণৰ ফলত সৃষ্টি হোৱা বানপানীত কমেও 59 লোকৰ মৃত্যু হোৱাৰ লগতে 143 আহত হৈছে। যোৱা শনিবাৰৰ পৰা হোৱা ধাৰাষাৰ বৰষুণৰ ফলত কান্দাহাৰ আৰু হেলমান্দ প্ৰদেশ আটাইতকৈ ক্ষতিগ্ৰস্ত হৈছে। চৰকাৰী সূত্ৰই প্ৰকাশ কৰা মতে হতাহতৰ সংখ্যা আৰু অধিক হোৱাৰ সম্ভাৱনা আছে। প্ৰতিকূল বতৰৰ বাবে দেশখনৰ বহু ঠাইত যোগাযোগ ব্যৱস্থা বিঘ্নিত হৈছে। দুৰ্যোগ মন্ত্ৰালয়ৰ মুখপাত্ৰই প্ৰকাশ কৰা মতে বিদ্যালয় চিকিৎসালয়ৰ উপৰিও এই বানপানীৰ ফলত কমেও 2000টা বাসগৃহ নষ্ট হৈছে। মুখপাত্ৰগৰাকীয়ে প্ৰকাশ কৰা মতে কেইবাশ লোক আৱদ্ধ লোকক উদ্ধাৰ কৰি নিৰাপত্তা বাহিনীসমূহে তেওঁলোকক অস্থায়ী শিবিৰলৈ স্থানান্তৰিত কৰিছে। তেওঁ কয় যে প্ৰায় 8000 পৰিয়ালক খাদ্য আৰু আন সাহায্য প্ৰদান কৰি থকা হৈছে। বৰষুণ সামকাটিছে যদিও গৃহহাৰা লোকসকল এতিয়াও অস্থায়ী শিবিৰসমূহতে আছে। ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে আমেৰিকাৰ সৈতে শীতল যুদ্ধৰ সময়ছোৱাৰ পাৰমাণৱিক সশস্ত্ৰ চুক্তি চৰকাৰীভাৱে স্থগিত ৰাখিছে। এটা বিবৃতিযোগে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীৰ কাৰ্যালয় ক্ৰেমলিনে কয় যে শ্ৰীপুটিনে ৰাছিয়া আৰু আমেৰিকাৰ মাজৰ মধ্যমীয়া দূৰত্বৰ পৰমাণু সশস্ত্ৰ চুক্তিত ৰাছিয়াৰ যোগদান স্থগিত ৰখাৰ এক আদেশত হস্তাক্ষৰ কৰে। তেওঁ কয় যে সন্ধিৰ সময়ছোৱাত আমেৰিকাৰ দ্বাৰা দায়িত্ব উলংঘন কৰাৰ পাছত এই পদক্ষেপ গ্ৰহণ কৰা হয়। ৰাছিয়া আৰু আমেৰিকাই পৰস্পৰৰ ওপৰত 1987 চনত পূৰ্বৰ ছোভিয়েট সংঘ আৰু আমেৰিকাৰ মাজত হোৱা IRANA চুক্তি ভংগ কৰাৰ অভিযোগ আনিছে। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰই স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে যুৱ বিজ্ঞানী কাৰ্যক্ৰম নামৰ এটা নতুন কাৰ্যক্ৰম মুকলি কৰিছে। মহাকাশ প্ৰযুক্তি, মহাকাশ বিজ্ঞানৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলক আকৰ্ষিত কৰাৰ উদ্দেশ্যে ইছৰোৰ বিজ্ঞানীসকলে এই বুনিয়াদী বিষয়সমূহৰ ক্ষেত্ৰত তথ্য আগবঢ়াব। উল্লেখযোগ্য যে গৰমৰ বন্ধৰ সময়ছোৱাত দুসপ্তাহ ধৰি চলিবলগীয়া কেট ষ্টেম য়ং নামৰ আৱাসিক এই প্ৰশিক্ষণ কাৰ্যসূচীৰ জৰিয়তে প্ৰতিখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত প্ৰদেশসমূহৰ পৰা 3জনকৈ ছাত্ৰ নিৰ্বাচিত কৰাৰ প্ৰস্তাৱ লোৱা হৈছে। ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত প্ৰদেশসমূহৰ প্ৰশাসনক ইতিমধ্যে এই নিৰ্বাচন পদ্ধতিৰ বিষয়ে অৱগত কৰোৱা হৈছে। উল্লেখযোগ্য যে গ্ৰাম্য অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক বিশেষ অগ্ৰাধিকাৰ প্ৰদান কৰা হৈছে। ৰেলমন্ত্ৰী পীয়ুষ গোৱেলে ৰেলৰ ডবা আধুনিকীকৰণৰ কৰাৰ বাবে চেন্নাইৰ একত্ৰিত কোচ ফেক্টৰী ICFক প্ৰশংসা কৰিছে। তেওঁ কালি ধৰ্মপুৰীত উত্তৰ পশ্চিম তামিলনাডুৰ মৰপ্পৰ আৰু ধৰ্মপুৰীৰ মাজৰ নতুন ৰেলপথৰ আধাৰশিলা স্থাপন কৰে। এই উপলক্ষে আয়োজিত সভাত ভাষণ দি তেওঁ কয় যে আধুনিক ৰেলৰ ডবা আমদানি কৰা কাৰ্য এতিয়া ইতিহাস হ'ব আৰু ইয়াৰ পৰিৱৰ্তে এই ডবাবোৰ ৰপ্তানি কৰাৰ যুগৰ সূচনা হ'ব। শ্ৰীগোৱেলে চেন্নাইৰ তাম্বৰমৰ পৰা নাগৰ কৈলৰ মাজৰ বৰ্ধিত অন্তোদয়া এক্সপ্ৰেছৰো পতাকা জোকাৰি শুভ উদ্বোধন কৰিব। এই ৰেল সেৱা বৰ্তমানলৈ তিৰুনেলবেলীলৈ আছিল। শ্ৰীগোৱেলে অনুষ্ঠানত চেন্নাই কল্লম এক্সপ্ৰেছ ৰেলগাড়ীৰো উদ্বোধন কৰে। নাগপুৰত আজি ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত দ্বিতীয়খন আন্তঃৰাষ্ট্ৰীয় এদিনীয়া ক্ৰিকেট খেল অনুষ্ঠিত হ'ব। দিনৰ 1:30 বজাত খেলখন আৰম্ভ হ'ব। পাঁচখনীয়া ক্ৰিকেট শৃংখলাত 1-0 আগবাঢ়ি থকা ভাৰতে নিজৰ অগ্ৰগতি অক্ষুণ্ণ ৰখাৰ চেষ্টা কৰিব। আনহাতে প্ৰথমখন খেলত পৰাজয় বৰণ কৰা অষ্ট্ৰেলিয়ায়ো উন্নত প্ৰদৰ্শন কৰাৰ প্ৰয়াস কৰিব। অলৰাউণ্ডাৰ বিজয় শংকৰে আজিৰ খেলত স্থান লাভ কৰাৰ সম্ভাৱনা আছে। আনহাতে বাকী 3খন খেলত ঋষভ পণ্ট আৰু ভুৱনেশ্বৰ কুমাৰক অন্তৰ্ভুক্ত কৰা হ'ব। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰিসমূহ চমুকৈ পুনৰ এবাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি গুজৰাটৰ গান্ধীনগৰত প্ৰধানমন্ত্ৰী শ্ৰম যোগী মনধন যোজনাৰ শুভাৰম্ভ কৰিব। ভাৰতীয় নৌসেনাই কালি উত্তৰ কেৰালাৰ উপকূলত 5জন মাছমৰীয়াক ডুবাৰ পৰা উদ্ধাৰ কৰে। আফগানিস্তানৰ প্ৰবল বৰষুণৰ ফলত সৃষ্টি হোৱা বানপানীত কমেও 59 লোকৰ মৃত্যু হোৱাৰ লগতে 143 আহত হৈছে। ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে আমেৰিকাৰ সৈতে শীতল যুদ্ধৰ সময়ছোৱাৰ পাৰমাণৱিক সশস্ত্ৰ চুক্তি চৰকাৰীভাৱে স্থগিত ৰাখিছে আৰু নাগপুৰত আজি ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত দ্বিতীয়খন আন্তঃৰাষ্ট্ৰীয় এদিনীয়া ক্ৰিকেট খেল অনুষ্ঠিত হ'ব। আমাৰ এতিয়াৰ বাতৰি ইমানেই।